এগৰাকী ৰাজনৈতিক নেতাৰ বিষয় লৈ পেলাই জনাব বিচাৰিছোঁ। আপোনালোকে দেখিছে যে ফণীভূষণ চৌধুৰী নবনির্বাচিত সাংসদ বৰপেটা লোকসভা সমষ্টিৰ পৰা 18 সংখ্যক লোকসভা নিৰ্বাচনত এন ডি এ তৰফৰ পৰা এ জি পিক আসনখন এৰি দিয়া গৈছিল আৰু এগৰাকী ফণীভূষণ চৌধুৰী অসম গণ পৰিষদৰ নেতা দুদিনমান অৱস্থাত তেওঁ অসম গণ পৰিষদৰ পৰা টিকটটো গ্ৰহণ কৰিছিল সৰ্বশেষত আৰু বৰপেটা লোকসভা সমষ্টিৰ পৰা শাসকীয় মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁ ব্যাপক ভোটৰ ব্যৱধানত জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে আৰু আজিৰ দিনটোত তেওঁ ফেকুৰি উঠিছে কান্দি উঠিছে। আজিৰ দিনটোত ফণীভূষণ চৌধুৰীয়ে অসম বিধানসভাৰ অধ্যক্ষৰ সন্মুখলৈকে গৈ তেওঁ বিধায়ক পদৰ পৰা পদত্যাগ কৰিছে। এটা আৱেগিক মুহূৰ্ত তেওঁ কান্দি উঠিছে, তেওঁ কিবা ভুল কৰিলোঁ নেকি বুলি পুনৰবাৰ কেমেৰাৰ সন্মুখত টিভি চেনেলৰ কেমেৰাৰ সন্মুখত কান্দি উঠিছে। এয়া আপোনালোকৰ সন্মুখত এয়া হ'ল ফণীভূষণ চৌধুৰী, জ্যেষ্ঠ আঞ্চলিকতাবাদী নেতা ফণীভূষণ চৌধুৰী আৱেগিক এক পৰিৱেশ। অসম বিধানসভাৰ মজিয়াত তেওঁ সততে উপস্থিতি দেখা যায়, অসম বিধানসভাৰ সচিবালয়ত সততে তেওঁ ঘূৰি ফুৰা দেখা যায়, অসম বিধানসভাৰ সচিবালয়ৰ অসম গণ পৰিষদৰ কক্ষত তেওঁ প্ৰায়ে তেওঁ বহি থকা দেখা যায় আৰু তেওঁ এগৰাকী আড্ডাবাজ মানুহ হিচাপেও জনা যায়। সৰ্বসাধাৰণ লোকৰ সৈতে সততে তেওঁ কথা পাতি আড্ডা মাৰি ভাল পোৱা এগৰাকী ৰাজনৈতিক নেতা ফণীভূষণ চৌধুৰী অসম বিধানসভাৰ মজিয়াত 8 বাৰকৈ তেওঁ বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি একেৰাহে তেওঁ অসম বিধানসভাৰ মজিয়ালৈকে আহিছিল আৰু আজিৰ দিনটোত আৱেগিক হৈ পৰিছে। অসম বিধানসভা মজিয়া, অসম বিধানসভাৰ সচিবালয়, অসম বিধানসভাৰ চৌহদ সকলোৱে তেওঁক জানে, এগৰাকী বয়োজ্যেষ্ঠ ৰাজনৈতিক নেতা সাধাৰণ লোকৰ দৰে থাকে, সৰ্বসাধাৰণ ৰাইজৰ সৈতে কথা বতৰা পাতে আৰু সেইগৰাকী নেতা আজি আৱেগিক হৈ কান্দি উঠিছে। তেওঁ বিধায়ক পদটোৰ পৰা পদত্যাগ কৰাৰ আগমুহূৰ্তত এয়া টিভি চেনেলৰ কেমেৰাৰ সন্মুখত তেওঁ ফেকুৰি উঠিছে, তেওঁ চকুলো বৈ গৈছে তেওঁ। আৰু এতিয়া কথা হ'ল এইগৰাকী ফণীভূষণ চৌধুৰীয়ে পুনৰবাৰ অসম বিধানসভাৰ মজিয়াত যে আহিব পাৰিবনে নাই সেইটো সন্দেহৰ অৱকাশ ৰৈ গৈছে। বয়সো যথেষ্ট হৈছে আৰু এইগৰাকী বৰ্ষীয়ান ৰাজনৈতিক আঞ্চলিকতাবাদী নেতা যি 1983 নিৰ্দলীয় হিচাপে প্ৰথমবাৰ অসম বিধানসভাৰ মজিয়ালৈকে আহিছিল, তাৰ পাছতে 1985, 1991, 1996, 2001, 2006, 2011, 2016, 2011, 2016, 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
তেওঁ জয়ী হৈ আহিছে অৱশ্যে প্ৰথমে 83 তে নিৰ্দলীয় হিচাপে 85 ৰ নিৰ্বাচনত তেওঁ নিৰ্বাচিত হৈ আছিল নিৰ্দলীয় হিচাপে অসম গণ পৰিষদ সেই নিৰ্বাচনত অসম গণ পৰিষদ দলটো ECI, দেখো নির্বাচন আয়োগৰ পঞ্জীয়নভুক্ত দল হৈ নাছিল সেইবাবে সেই সময়তে নিৰ্দলীয় হিচাপে অসম গণ পৰিষদৰ সদস্যসকলে প্ৰতিনিধিত্ব কৰিছিল নিৰ্দলীয় হিচাপে আৰু পৰৱৰ্তী সময়ত দলটো ECI পঞ্জীয়নকৃত হোৱাৰ পাছত অসম গণ পৰিষদৰ সদস্য হিচাপে পাৰ্টি হিচাপে পৰৱৰ্তী সময়ত নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিছে আৰু বঙাইগাঁওবাসী ৰাইজৰ অফুৰন্ত ভোটৰ এটা বিগত সময়ছোৱাত 1983 পৰা 2021 লৈকে 85ৰ পৰা তেওঁ যি লাগাতাৰ একেৰাহে তেওঁ বিধানসভা সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি বিপুল ভোটত জয়ী হৈ আহি বিধানসভাৰ মজিয়ালৈকে আহিছিল সেইগৰাকী নেতা আজি পদত্যাগ কৰিছে বিধায়ক পদটোৰ পৰা বঙাইগাঁও সমষ্টিৰ বিধায়ক হিচাপে পদত্যাগ কৰিছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত তেওঁ পদত্যাগ পত্ৰ দাখিল কৰাৰ পূৰ্বৰ এই দৃশ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ আৰু এনেদৰে কা আন্দোলনৰ সময়ত যেতিয়া তেওঁ মন্ত্ৰিত্ব এৰি বঙাইগাঁও সমষ্টিত ৰেলেৰে গৈ উপস্থিত হৈছিল সেই সময়ছোৱাত তেওঁ ফেকুৰি উঠা দেখা গৈছিল আৰু যোৱা লোকসভা নিৰ্বাচনৰ সময়ছোৱাত যেতিয়া দলৰ তৰফৰ পৰা তেওঁক টিকট দিয়া হ'ল অৰ্থাৎ শাসকীয় মিত্ৰজোঁট NDAৰ তৰফৰ পৰা অৰ্থাৎ BJPয়ে যেতিয়া বৰপেটা লোকসভা সমষ্টিৰ আসনখন অসম গণ পৰিষদক এৰি দিছিল তেতিয়াই অসম গণ পৰিষদৰ নেতৃত্বই এইগৰাকী বৰ্ষীয়ান্ত ৰাজনৈতিক নেতা অভিজ্ঞ জনপ্ৰিয় কোচাজবংশীয় এগৰাকী শক্তিশালী নেতা আঞ্চলিকতাবাদী শক্তিৰ এগৰাকী ব্যক্তি নেতা ফণীভূষণ চৌধুৰীক টিকটটো দিছিল প্ৰাৰ্থিত্ব দিছিল কিন্তু ফণীভূষণ চৌধুৰীয়ে কোনো কাৰণতে সেই বৰপেটা সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল অৰ্থাৎ তেওঁ বিধায়ক হিচাপে বঙাইগাঁৱত থাকিব বিচাৰিছিল কিন্তু দলৰ চৰম হেঁচাত
প্ৰবল হেঁচা তেওঁ পৰৱৰ্তী সময়ত মানি ল'বলৈ বাধ্য হৈছিল যে তেওঁ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব। সেই সময়ছোৱাতো তেওঁ ফেকুৰি উঠিছিল যে বঙাইগাঁৱৰ ৰাইজে তেওঁক এৰিব বিচৰা নাই আৰু বঙাইগাঁওবাসী ৰাইজৰ সৈতে তেওঁ থাকি সমষ্টিটোৰ কাম কৰি যাব বিচাৰে, অসমৰ হৈ কাম কৰি যাব বিচাৰে, অসম ত্যাগ কৰিব বিচৰা নাই আৰু বঙাইগাঁও সমষ্টিটো তেওঁ এৰিব বিচৰা নাই, বঙাইগাঁও সমষ্টিটো তেওঁ হাড়ে হাড়ে জড়িত, তেওঁ মনে প্ৰাণে বঙাইগাঁওবাসীৰ ৰাইজক ভাল পায়, বঙাইগাঁও সমষ্টিৰ উন্নয়নৰ বাবে কাম কৰিব বিচাৰে বুলি পেলাই তেওঁ দাবী কৰি টিকট ল'বৰ কাৰণে অমান্তি হৈছিল। কিন্তু সৰ্বশেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুজনিত পৰৱৰ্তী সময়ত তেওঁ টিকটটো লৈ প্ৰতিদ্বন্দ্বিতা কৰিল আৰু সেইখিনি সময়তো তেওঁ কান্দিছিল, ফেকুৰি উঠা দেখা গৈছিল, আবেগিক হৈ পৰা দেখা গৈছিল যে সমষ্টিবাসীক এৰিবলগীয়া এক পৰিৱেশৰ সূচনা হ'ব আৰু সেই সময়ত আবেগিক হৈ পৰিছিল। তাৰ পূৰ্বে কা আন্দোলনৰ সময়ছোৱাত, কেপ আন্দোলন আৰু কা আন্দোলনৰ সময়ছোৱাত যেতিয়া অসম গণ পৰিষদৰ মন্ত্ৰীসকলে মন্ত্ৰিত্ব ত্যাগ কৰিছিল সেই সময়ছোৱাতো তেওঁ গুৱাহাটীৰ পৰা ৰেলেৰে গৈ বঙাইগাঁৱত উপস্থিত হোৱাৰ সময়তো তেওঁ ফেকুৰি উঠা দেখা গৈছিল, আবেগিক হৈ পৰা দেখা গৈছিল, ৰাইজৰ সৈতে তেওঁ থাকিব, অসমবাসীৰ সৈতে থাকিব বুলি উল্লেখ কৰি তেওঁ আবেগিক হৈ কান্দি উঠিছিল। আৰু এইবাৰ হ'ল তৃতীয়টো তেওঁ আবেগিক হৈ পৰিছে, অসম বিধানসভাৰ মজিয়াৰ পৰা তেওঁ বিধায়ক হিচাপে পদত্যাগ কৰিছে আৰু পদত্যাগ কৰাৰ পূৰ্বে তেওঁ আবেগিক হৈ পৰিছে। এতিয়া কথা হ'ল 83, 85, 91, 96, 2001, 2006, 2011, 2016 আৰু 2021 এই আটাইকেইটা বিধানসভাৰ নিৰ্বাচনত তেওঁ একেৰাহে প্ৰতিদ্বন্দ্বিতা কৰি আহিছে আৰু একেৰাহে তেওঁ বিপুল পৰিমাণৰ ভোটত জয়ী হৈ আহিছে। বঙাইগাঁওবাসী ৰাইজে, বঙাইগাঁও সমষ্টিৰ ৰাইজে তেওঁক বিপুল ভোটত জয়ী কৰি অসম বিধানসভাৰ মজিয়ালৈকে প্ৰেৰণ কৰিছিল সমষ্টিৰ এগৰাকী প্ৰতিনিধি হিচাপে। এইগৰাকী বৰ্ষীয়ান আঞ্চলিকতাবদ্ধ নেতা, তেওঁ পূৰ্বৰ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ তেওঁ এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে দায়িত্ব নিৰ্বাহ কৰিছিল, কাৰ্যনিৰ্বাহ কৰিছিল। ফুড এণ্ড চিভিল ছাপ্লাই বিভাগটো তেওঁৰ হাতত আছিল আৰু পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেন্স ডিপাৰ্টমেণ্টো তেওঁৰ হাতত আছিল, কাৰ্যনিৰ্বাহ কৰিছিল মন্ত্ৰী হিচাপে, কেবিনেট মন্ত্ৰী হিচাপে। আৰু তাৰ পূৰ্বে তেওঁ আছিল 1996-2001 অসম বিধানসভাৰ হাউচিং কমিটি, যিখন কমিটি আছে হাউচিং কমিটি, সেইখনৰ এগৰাকী সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 2009-2011 অসম বিধানসভাৰ পাব্লিক একাউণ্ট কমিটিৰ তেওঁ অধ্যক্ষ আছিল, অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। আৰু 2011-2016 অসম গণ পৰিষদৰ তৰফৰ পৰা লেজিছলেটিভ পাৰ্টীৰ তেওঁ নেতা আছিল আৰু 2021 তেওঁ প্ৰটেম স্পীকাৰ হিচাপে দায়িত্ব লৈছিল আৰু তাৰ পাছত দেখা গ'ল যে তেওঁ এইবেলি 18 সংখ্যক লোকসভা নিৰ্বাচনত NDA তৰফৰ পৰা, শাসকীয় মিত্ৰজোঁটৰ তৰফৰ পৰা বৰপেটা সমষ্টিত তেওঁক টিকটটো দিয়া হ'ল আৰু তেওঁ বিপুল পৰিমাণৰ ভোটত জয়ী হৈ লোকসভাৰ মজিয়ালৈকে গৈছে, শপত গ্ৰহণ কৰিব আৰু কিছুদিনৰ পাছতে। কিন্তু আজিৰ দিনটো তেওঁৰ বাবে অতি আৱেগিক হিচাপে, আৱেগিক এটা দিন, কাৰণ 8 বাৰকৈ বঙাইগাঁও সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছে আৰু সেই সমষ্টিটোৰ দায়িত্ব তেওঁ আজিৰ দিনটোতে এৰিছে। আৰু এৰাৰ প্ৰাক মুহূৰ্তত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰাৰ পূৰ্বে তেওঁ আৱেগিক হৈ পৰিছে, ফেকুৰি উঠিছে, কান্দি উঠিছে আৰু সেইগৰাকী বৰ্ষীয়ান নেতা এতিয়া সাংসদ হিচাপে পৰিগণিত হ'ল আৰু এতিয়াৰ পৰা বঙাইগাঁও সমষ্টিত তেওঁ বিধায়ক নহয়, এতিয়াৰ পৰা তেওঁ বৰপেটা লোকসভা সমষ্টিৰ এগৰাকী সাংসদ আৰু সেই সাংসদ হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিব লাগিব। আৰু তেওঁ বঙাইগাঁও সমষ্টিটো পৰিত্যাগ কৰাৰ ফলত তেওঁ কিবা ভুল কৰিলে নেকি, তেওঁ আচলতে তেওঁ সাংসদ হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব নালাগিছিল নেকি, কিবা ভুল কৰিল নেকি সমষ্টিটো ত্যাগ কৰি, সেই লৈ তেওঁ আজি আৱেগিক হৈ কান্দি উঠা দেখা গ'ল। এতিয়া কথা হ'ল উপনিৰ্বাচন অনুষ্ঠিত হ'ব এই বঙাইগাঁও সমষ্টিটো, কাৰণ তেওঁ ফণীভূষণ চৌধুৰীয়ে পদত্যাগ কৰিছে আজি আৰু তেওঁ সাংসদ হিচাপে বৰপেটা লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ গৈছে। এই সমষ্টিটোত উপনিৰ্বাচন হ'লে এতিয়া কথা হ'ল অসম গণ পৰিষদকে শাসকীয় মিত্ৰজোঁটে NDA তৰফৰ পৰা অসম গণ পৰিষদক আসনখন এৰি দিব নেকি, সেই লৈ চৰ্চা চলিছে। আৰু অসম গণ পৰিষদৰ নেতৃত্বই ইতিমধ্যে দাবী কৰি থৈছে বা চৰ্ত দি থৈছিল লোকসভা নিৰ্বাচনৰ আগতে যে উপনিৰ্বাচন হ'লেও অসম গণ পৰিষদকে সেই আসনখন এৰি দিব লাগিব আৰু সেই হিচাপত এতিয়া চৰ্চালৈকে আহিছে ফণীভূষণ চৌধুৰীৰ উত্তৰসূৰী কোন হ'ব। আৰু কেতবোৰ তথ্য আহিছে, কেতবোৰ খবৰ আহিছে যে ফণীভূষণ চৌধুৰীৰ পত্নী, তেওঁ এগৰাকী উদাৰমনা মানুহ,
এগৰাকী মহিলা আৰু বৰ সাধাৰণভাৱে থকা এগৰাকী মহিলা আৰু তেওঁ হল দীপ্তিময়ী চৌধুৰী দীপ্তিময়ী চৌধুৰীক খুব সম্ভৱত অসম গণ পৰিষদৰ তৰফৰ পৰা টিকট দিব পাৰে নেকি বুলিও চৰ্চা চলিছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী তেওঁক খুব সম্ভৱত টিকট দিব নহ'লে তেওঁৰ পুত্ৰ যদি ফণীভূষণ চৌধুৰীয়ে বিচাৰে তেওঁৰ পুত্ৰ শান্তনু চৌধুৰী খুব সম্ভৱত টিকট দিব পাৰে এতিয়া সম্পূৰ্ণ নিৰ্ভৰ কৰিছে ফণীভূষণ চৌধুৰীৰ মনৰ ওপৰত ফণীভূষণ চৌধুৰীয়ে যদি কয় যে তেওঁৰ পত্নীক দিব লাগে টিকটো তেতিয়াহ'লে পত্নীয়ে পাব যদি ভাবে যে তেওঁ তেওঁ পুত্ৰক দিব লাগে শান্তনু চৌধুৰীয়ে টিকটটো পাব কিন্তু ফণীভূষণ চৌধুৰীয়ে যদি বিচাৰে যে তেওঁ পুত্ৰ বা তেওঁৰ পত্নীক টিকটটো দিব নালাগে তেওঁ এগৰাকী বিশ্বস্ত অন্য লোকক দিব লাগে তেতিয়াহ'লে সেইগৰাকী ব্যক্তি অসম গণ পৰিষদৰ তৰফৰ পৰা টিকটটো লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু আজিৰ দিনটোত আৱেগিক হৈ পৰিছে কান্দি উঠিছে ফেকুৰি উঠিছে কাৰণ আঠবাৰকৈ বঙাইগাঁও সমষ্টিত তেওঁ বিধায়ক হিচাপে জয়ী হৈ আহিছিল আৰু সেইগৰাকী বৰ্ষীয়া ৰাজনৈতিক নেতা ফণীভূষণ চৌধুৰী আজিৰ পৰা আজিৰ দিনটোৰ পৰা তেওঁ অসম বিধানসভাৰ সদস্য নহয় বঙাইগাঁও সমষ্টিৰ তেওঁ বিধায়ক নহয় এতিয়াৰ পৰা তেওঁ পৰিচয় হ'ব বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আৰু সেই আজি ঐতিহাসিক মুহূৰ্তটোত তেওঁ ফেকুৰি উঠা দেখা গ'ল ৰাজনৈতিক যিসমূহ খবৰ এনেধৰণৰ আহি থাকিব আমাৰ হাতত পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিম এতিয়ালৈ ইমানে নমস্কাৰ।